এতিয়া বসন্তৰ বতৰ। ৰাজ্যৰ চৌদিশে হেঁপাহৰ বহাগক আদৰিবলৈ ব্যাপক প্ৰস্তুতি। ঢোল পেপাৰ মাতত ৰজন জনাইছে ৰাজ্যৰ আকাশ বতাহ। এয়া সোণাৰীৰ দৃশ্য। ৰূপালী জয়ন্তী বৰ্ষ অতিক্ৰম কৰা চৰাইদেউ বিহু দলৰ বিহুৱা বিহুৱতীসকলে সোণাৰীৰ নগাহাট অঞ্চলতো প্ৰদান কৰিছে বিহু নৃত্য আৰু ঢোল বাদনৰ প্ৰশিক্ষণ। মৰাণতো ৰঙালীক আদৰিবলৈ চলিছে ব্যাপক প্ৰস্তুতি। এয়া মৰাণৰ দৃশ্য। বিগত ছটা বৰ্ষত আমি এই কাৰ্যসূচী ৰূপায়ণ কৰি আহিছোঁ। এইবাৰ আমাৰ এই কাৰ্যসূচী সপ্তম বৰ্ষত ভৰি দিছে। বৃহত্তৰ গ্ৰাম্যাঞ্চলৰ প্ৰায় 300-400 ছাত্ৰ ছাত্ৰীয়ে প্ৰতি বছৰে আমাৰ এই কৰ্মশালাত অংশগ্ৰহণ কৰি আহিছে আৰু আমাৰ আশাবাদী যে উঠি অহা নতুন ছাত্ৰ ছাত্ৰীসকলে নিজৰ জাতীয় সংস্কৃতিক বুজি পোৱাৰ লগতে নিজৰ জাতীয় সংস্কৃতি চিনি পোৱা বাদ্যযন্ত্ৰৰ লগত তেওঁলোকৰ পৰিচয় কৰাই দিয়াটো আমাৰ মূল লক্ষ্য। ইফালে হেঁপাহৰ ৰঙালী বিহুলৈ সাজু গুৰেশ্বৰৰ ঢোলৰ শিল্পীসকল। এইবাৰ ৰঙালী বিহু পালন কৰাৰ বাবে প্ৰতিজন অসমীয়াই বাট চোৱাৰ লগতে আগ্ৰহেৰে বাট চাইছে তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ ঢোল নিৰ্মাণ কৰা শিল্পীসকলেও। দিনে নিশাই এতিয়া এনেদৰে বাদ্য মেৰামতি কৰা আৰু নতুন বাদ্য সজাত ব্যস্ত হৈ পৰিছে এওঁলোক। ঠিকে চলি আছে, পুৰণা কাম আহি আছে, যাই আছে, নতুন ঢোলৰ কাম আমি কৰি আছোঁ, নতুন যাই আছে, নতুন ঢোল আমাৰ 4,500-5,000-7,000-লৈকে আছে। চৰাইদেউ জিলাৰ অন্তৰ্গত মাইবেলাবাসীৰ ৰাইজৰ উদ্যোগত 10 দিনীয়াকৈ বিহু নৃত্য আৰু ঢোল বাদনৰ কৰ্মশালা আৰম্ভ হৈছে। সমগ্ৰ ৰাজ্যৰ লগতে খুমটেইৰ শালমৰামুখত স্বেচ্ছাসেৱী সংগঠন কুঁহিপাতৰ উদ্যোগত শালমৰামুখ গাঁওৰক্ষী বাহিনী আৰু ৰাইজৰ সহযোগত অঞ্চলটোৰ কণ কণ শিশুসকলক প্ৰদান কৰা হৈছে বিহু নৃত্যৰ প্ৰশিক্ষণ। বহাগ মানে আমাৰ সকলোৰে গাত বিহু টচ টচ হৈ থাকে। গতিকে আমি সকলো আমাৰ বৰ্তমান বিহুৰ যিটো আমাৰ দুবছৰ আমাৰ কৰোণাৰ কাৰণে আমি পাতিব নোৱাৰিলোঁ, এইবাৰ মানে বিহু পাতিব পাৰিম বুলি আমি আশা ৰাখিছোঁ আৰু তাৰ উপলক্ষে আজি আমি কৰ্মশালা আয়োজন কৰিছোঁ যাতে আমাৰ কণ কণ ল'ৰা ছোৱালীহঁতে বিহুৰ ওপৰত সম্যক জ্ঞান লাভ কৰে। তাৰ বাবে আমি প্ৰশিক্ষণ দিবলৈ আজি এই কুঁহিপাতৰ উদ্যোগত আয়োজন কৰিছোঁ। ইফালে থলুৱা লোকবাদ্য নিৰ্মাণ কৰা শিল্পীসকলৰো ব্যস্ততা বাঢ়িছে। লোকবাদ্য নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰিছে তেজপুৰৰ বেচেৰাৰ থলুৱা শিল্পী পুষ্পেন্দ্ৰ বৰা। নিজে তৈয়াৰ কৰা 23 ফুট দীঘল বাঁহী বজাই ৰঙালী বিহুক আদৰিবলৈ সাজু হৈছে বয়োজ্যেষ্ঠ তথা বিশিষ্ট শিল্পী পুষ্পেন্দ্ৰ বৰা আৰু পত্নী যামিনী বৰা। জামুগুৰি হাততো ৰঙালীক আদৰাৰ বাবে চলিছে ব্যাপক প্ৰস্তুতি। কন্যাকা বহুমুখী কৃষিপামৰ উদ্যোগত ভৰলীপৰীয়া বিহুৱা দলৰ সহযোগত আৰম্ভ হৈছে বিহু নৃত্যৰ কৰ্মশালা। চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাই আনুষ্ঠানিকভাৱে উদ্বোধন কৰে কৰ্মশালাখনৰ। জামুগুৰিত আমাৰ ভৰলীপৰীয়া কন্যাকা বহুমুখী পাম আৰু ভৰলীপৰীয়া বিহুৱা দলৰ যি উদ্যোগত বিহু কৰ্মশালা হৈছে, এই যে ল'ৰা ছোৱালী কেনেকৈ উৎসাহিত হৈ ওলাই আহিছে, কেনেকৈ অংশগ্ৰহণ কৰিছে আৰু আমাৰ ভৱিষ্যত এই ল'ৰা ছোৱালী আমাৰ যি কৃষ্টি সংস্কৃতি বিহু এইবিলাক ৰক্ষা কৰিব লাগিব আমাৰ এই ল'ৰা ছোৱালী, গতিকে তেওঁলোকক যদি উপযুক্ত প্ৰশিক্ষণৰ জৰিয়তে এই যি ব্যৱস্থা হৈছে বা ভৰলীপৰীয়া
বিহুৱা দল, কন্যাকা আমাৰ ফাৰ্ম সকলোৱে মিলি পেলাই এইটো অতি দৰকাৰী আছিল। আৰু আজি বিহুৰ আগত এনেধৰণে এটা পদক্ষেপ লোৱাৰ কাৰণে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাৰ ইয়াৰ মাজৰ পৰা নিশ্চয় ভাল বিহুৱা ওলাব, ভাল ঢুলীয়া ওলাব, ভাল নাচনী ওলাব, যিয়ে অসমখনত বিশ্বৰ দৰবাৰত আমাৰ বিহু সংস্কৃতি জিলিকাই তুলিব পাৰিব। এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত এইদৰে ৰঙালীক আদৰিবলৈ ব্যস্ত হৈ পৰিছে সকলো। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো অসম। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।